দাবিত অসম জাতীয় দাবিৰ যুৱ ছাত্ৰবোৰে আমি অসম ব্যাপী আজি যোৱাকালিৰ পৰা আমি ছত্তীশগঢ়িয়া অন্নখনত বহিছোঁ। ইতিমধ্যে আমি আজি সমাপ্তি সময় পাইছোঁহি। ইয়াৰ লগে লগে আমি এইটো আহ্বান জনাব, আকৌ পুনৰবাৰ আমি ভাৰত চৰকাৰক আমি আহ্বান জনাব বিচাৰিছোঁ যে আপোনালোকে পুনৰ বিবেচনা কৰক, নহ'লে অসমত অসমবাসী ৰাইজে কোনো কাৰণে এই নাগৰিকত্ব সংশোধনী আইন মানি নলয়, নহ'লে ইয়াতকৈ ভয়াবহ আন্দোলন হ'ব। আৰু অসমবাসীক আমি বা অসমবাসীয়ে ইতিমধ্যে কঁকালত টঙালি বান্ধিছে, যেতিয়ালৈকে এই আইন বাতিল নকৰে তেতিয়ালৈকে অসমবাসী কোনো কাৰণতে ক্ষান্ত নাথাকে। ইতিমধ্যে আমাৰ আজি গধূলি আলোচনা কৰা হ'ব, যিহেতু আমাৰ যোৱাকালি চুপ্ৰিম কোৰ্টত আমাৰ ইতিমধ্যে কেছ কৰিছেগৈ, তাৰপৰা আমাৰ সকলোখিনি ঘূৰি অহাৰ পিছত আমি আলোচনা কৰি পৰৱৰ্তী কাৰ্যসূচী আজি অহাকালি আমি ঘোষণা কৰিম।